Good morning, সকলোকে আজি ৰাতিপা মই মোৰ ভিডিঅ' আৰম্ভ কৰি দিলোঁ ৰাতিপা বনালো পুৰি ৰঙা চা আৰু সয়া ষ্টিকেট আছে তাকে ললো আহা কৰিছো মোৰ ভিডিঅ' চাই ভাল পাব আৰু মোক আগুৱাই যোৱাত সহায় কৰিব মোৰ চেনেলটোৰ নাম হৈছে অৰ্পিতা ব্লগ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰি দিব ব্লগ আৰম্ভ কৰো আৰু এতিয়া ৰাতিপা বাজিছে 8টা 8টা বাজিছে মই নিজর চাহ পুরিখিনি খালো আর মোর ছোৱালীজনীকো খুয়ালো তাইক মই দালি খুৱাইছোঁ আৰু গাখীৰ খুৱাইছোঁ তেলত ভাজা বস্তু মই নিদিওঁ তাইক আৰু এতিয়া তাইৰ লগত খেলিব আহিছোঁ যিহেতু তাইকো টাইম দিব লাগে ৰাতিপুৱা সময়খিনি তো তাইৰ লগত মই সদায় এনেকৈ খেলি থাকোঁ অলপ অলপ জানা হৈছোঁ ফুটবল খেলিবৰ কাৰণে আৰু তাইৰ বয়স হৈছে এতিয়া 1.5 বছৰ গাছা ধুই এনে বহি আছিলোঁ ৰ'দত আজি চাওকচোন বতৰটো ইমান ধুনীয়া হৈছে তো গৰু আহিছিল আমাৰ ফালে গৰু দেখা পাই কিনে ছোৱালীজনী ওলাই আহিল তো মই যিহেতু মায়ে কয় তাক এৰিব নোৱাৰোঁ এতিয়া ময়ো আহি গ'লোঁ তাৰ পিছে পিছে আৰু গৰুটো কেনেকুৱাকৈ মাতি আছে চাওকচোন তাই মানে লাৰিব গৰুটো খুব ভাল পায় গৰু ছাগলী গৰুটো গুচি গ'ল কাৰণে তাইও গৰুটোৰ পিছে পিছে যাই আছে আৰু গৰু ছাগলী বুলি ক'লে ময়ো বহুত ভাল পাওঁ গৰু ছাগলী কুকুৰ মেকুৰী এইবোৰৰ প্ৰতি কিবা এটা অন্তৰৰ পৰা মৰম আহে মোৰ মই গৰু চৰু আহে যেতিয়া আহে মই ৰুটি কল ভাত যিয়ে নাথাকক মই অলপ হ'লেও দিওঁৱে তো এতিয়া বনাব লৈছোঁ গাহৰি মাংস মই নৰ্মেলি গাহৰি মাংস বনালে মই বইল কৰি লওঁ কিন্তু আজি মই ভিডিঅ' কৰাৰ কাৰণে বইল নকৰোঁ আৰু মানুহজনক ক'লে আজি নালাগে এনেকৈ বনাব লাগে তো মই পিঁয়াজ নহৰু ৰেডি কৰি মই ভাজি ল'ম তাৰপিছত মাংসখিনি আধা সিজা কৰা হোৱাৰ পিছতহে মচলাখিনি দিম আগতীয়াকৈ মই মচলা নিদিওঁ নহ'লে মই মচলা একেলগে দি দিওঁ এতিয়া আৰু ভাজি আছোঁ অলপমান বইল হ'ব দিম অলপমান বইল হৈ গ'ল এতিয়া অলপমান লৰাই কিনে মচলাখিনি দি দিম মই আপোনালোকে এনেকুৱা খায় নে বইল কৰিয়ে খাই জনাবচোন জিৰা ধনিয়া হালধি নিমখ আৰু ৰেড চিলি একেলগে দি দিলোঁ মই পানী চানি নিদিওঁ এনেকুৱা মই ভাজি নিম যিহেতু গাহৰি মাংসটোৰ পৰা তেল ওলাই তেলতে ভজা হৈ যাব আৰু সিজিও যাব অলপমানে বাকী আছে আৰু অলপমান ভাজিলেও হ'ব আলু চালু সিজি গ'ল মাংসও সিজি গ'ল এতিয়া দিম মিট মচলা আৰু চিকেন মচলা গৰম মচলাখিনি অলপমান দেৰিকৈ দিম যাতে গোন্ধটো ভাল লাগে আৰু মাংসটো যিমানে ভাজিব সিমানে তেল ওলাব আৰু খাবলৈও বহুত টেষ্টি হয় চ' আজিৰ কাৰণে এইখিনিয়ে বাই বাই আশা কৰিছোঁ ভিডিঅ' চাই ভাল পাব